দেখোঁ নাই। এই কথা পাতিবতো লাগিছিল। ধেত তেৰিকা, ক'ত বা বিজি। হেল্ল', কোনে কৈছে? মায়ে ৰিচিভ কৰিছে আই। স্পাইৰেল পটেটোৰ মানে চাই যে তোমাৰ দোকানৰ স্পাইৰেল পটেটো খাই ইমান ধুনীয়া লাগে। মই সেইদিনা খাইছোঁতো, বহুত ধুনীয়া হৈছে। হয় নেকি? থেংক ইউ। আৰু আহিব দে কিন্তু আমাৰ দোকানত। যাম, কিয় নাযাম, সদায় যাম। আগতে এনেও মই তাতে হেণ্ডিকৰ আৰু কটনৰ হোষ্টেলত ছোৱালী চাবৰ কাৰণে সদায় যায়ে আছিলোঁ। আৰু এতিয়াতো আৰু যাম, স্পাইৰেল পটেটো খামেই মই। আহিব দেই, নিশ্চয় আহিব, আমাৰ দোকানত নিশ্চয় আহিব। যাম, নিশ্চয় যাম। এটা কথা কওঁ না, তুমি ইমান ধুনীয়া, তোমাৰ স্পাইৰেল পটেটো যিমান ধুনীয়া তাতকৈ বেছি তুমি ধুনীয়া জানানা। তোমাক মই বহুত ভাল পাওঁ। আই লাভ ইউ। ঠিক আপুনি কি কথা কয় হে? মোৰ সিহঁতক হিন্দু দেখা নাই, মই বিবাহিতা। মোক নক'ব এইবোৰ কথা আৰু। মই বিয়া হৈছোঁ, বুজি পাইছে? এইবোৰ কথা নক'ব দেই, একদম ভাল নালাগে। হয় নেকি? তুমি ভুল বুজিছা। মানে মই তোমাক আই লাভ ইউ বুলি কোৱা নাই নহয়। মানে তোমাৰ স্পাইৰেল পটেটোক আই লাভ ইউ বুলি কৈছোঁ। মই তোমাৰ স্পাইৰেল পটেটো খাই বহুত ভাল পাওঁ। মই তোমাক কোৱা নাই। আৰে কোন হয় এইজন? কি কামোৰ দি আছে? হয় নেকি? থেংক ইউ দেই। মই স্পাইৰেল পটেটো যিমান কষ্ট কৰি বনাওঁ, ভাল নিশ্চয় হ'বই লাগিব। মানে লাষ্টত তোমাক আৰু একবাৰ কথা এটা কওঁ। আই লাভ ইউ। মানে তোমাক মই বহুত বেছি ভাল পাওঁ। তুমি নহ'লে মই মৰি যাম। এদিনো থাকিব নোৱাৰো মই। আপুনি অভদ্ৰ নেকি হে? আপোনাক মই কোৱা নাই মই বিবাহিতা বুলি? আপুনি কি আৰু বাৰে মোক আই লাভ ইউ কৈ আছে? মই বিবাহিতা। কি কাৰণে এনেকুৱা ফাল্টুমি কৰি আছে? নাই, তুমি আৰু ভুল বুজিলা। মই তোমাক কোৱা নাই, মই তোমাৰ স্পাইৰেল পটেটোক আই লাভ ইউ বুলি কৈছোঁ। আৰু তোমাৰ স্পাইৰেল পটেটো মই এদিন নাখাই থাকিব নোৱাৰোঁ, সেইটোহে কৈছোঁ। মই তোমাক কোৱা নাই। হয় নেকি? কুকুৰ? কুকুৰ। একো নাই দিয়া, মই বুজিছোঁ বাৰু, কথা নাই। আহিব দেই আমাৰ দোকানত স্পাইৰেল পটেটো খাব। কি মোক কুকুৰ বুলি কৈছা তুমি? মোক কুকুৰ বুলি কৈছা? ইমান দুখ পালোঁ মই, স্পাইৰেল পটেটো খাব যাওঁ সদায়। আজি মোক কুকুৰ বুলি কৈছা? মোৰ কলিজা ফাটি গ'ল। ঠিক তেৰি, আপোনাক কোৱা নাই মই কুকুৰ বুলি। মানে মোৰ সন্মুখত এটা কুকুৰ আছে, সেইটোকে কৈছোঁ মই কুকুৰ বুলি। আপোনাক কোৱা নাই মই কুকুৰ বুলি। হয় নেকি? ঠিক আছে বাৰু, ফোনটো ৰাখিছোঁ না। বাই। বাপ্পা কি খাট্টা বস্তু আই। মই প্ৰেংক কল কৰি আই লাভ ইউ কওঁতে কি হ'ব? মোকে উল্টি কুকুৰ বুলি ক'লা। চাল্লা।